গুৱাহাটীত গাড়ী চালকৰ ৰূপত ডকাইত। ফ্লাইঅভাৰৰ ওপৰত যাত্ৰীক টার্গেট। জালুকবাৰীত চালকৰূপী ডকাইতৰ সন্ত্ৰা। আৰক্ষীৰ জালত পাঁচ দুৰ্ধৰ্ষ ডকাইত। চুৰ ডকাইত হত্যা হিংসাই আৱৰি ৰখা গুৱাহাটীত এইবাৰ আৱিৰ্ভাৱ হৈছে চালকৰূপী ডকাইতৰ। যিকোনো মুহূৰ্তত আপুনিও পৰিব পাৰে ডকাইত গেঙৰ কবলত। নিশা হলেই ডকাইতৰ গেংটো সক্ৰিয় হৈ উঠে জালুকবাৰীৰ ফ্লাইঅভাৰৰ ওপৰত। টার্গেট হয় গাড়ীৰ অপেক্ষাত ৰৈ থকা দূৰণিবতীয়া যাত্ৰী। প্ৰথমে লিফ্ট দিয়াৰ প্ৰলোভন, তাৰপিছত কিছুদূৰ যাত্ৰা কৰিয়েই ভুক্তভোগীলৈ আগবঢ়ায় চাহ, আৰু সেই চাহতেই মিলাই থোৱা থাকে নিচাযুক্ত টেবলেট। চাহ সেৱন কৰাৰ পাছতেই ভুক্তভোগী যাত্ৰী অচেতন হৈ পৰে আৰু তাৰপিছতে আৰম্ভ হয় লুটপাট। চালকৰূপী ডকাইতে কাঢ়ি লৈ যায় যাত্ৰীৰ লগত থকা মূল্যৱান সামগ্ৰী। বৃহস্পতিবাৰে মহানগৰ আৰক্ষীৰ এক অভিযানত পাঁচ দুৰ্ধৰ্ষ ডকাইত ক্ৰমে মজনুৰ আলী, ৰহিম আলী, আমিৰ হামজা, তফজুল আলী, লুৎফুৰ ৰহমানক গ্ৰেপ্তাৰ কৰে। ধৃত পাঁচ ডকাইতৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে এখন ছুইফ্ট ডিজায়াৰ আৰু এখন এল্ট' বাহন। দুয়োখন বাহনেই ব্যৱহাৰ কৰে ডকাইতিৰ ঘটনাত। বিশেষকৈ সৰু গাড়ী ছুইফ্ট ডিজায়াৰ বা এল্ট' টাইপৰ তেনেকুৱা গাড়ী আহে আৰু তেনেকুৱা অপেক্ষাৰত যাত্ৰীক সোধে যে কোনফালে যাব। তো কোনো ধৰণৰ একো সন্দেহ নকৰাকৈ তেনেকুৱা যাত্ৰী গাড়ী বহি লয়। তো সেই যাওঁতে তেওঁলোকে ৰাস্তাত কোনো চাহ দোকানৰ ওচৰত ৰখাই চাহ খাওঁ বুলি এই যিজন যাত্ৰীক উঠাই ল'লে তেওঁকো চাহ খাবলৈ দিয়ে, কিন্তু চাহ খোৱাৰ লগত নিচাজাতীয় কিছু টেবলেট মিলাই দিয়ে। এই যাত্ৰীজন হয় বেহুজ হৈ যায় আৰু সেই সময়তে সেই যাত্ৰীজনৰ লগত থকা যি মূল্যৱান সামগ্ৰী আছে, টকা পইচাই হওক বা মোবাইলেই হওক, এই গোটেইখিনি জবৰদস্তি কাঢ়ি লয়। এই চালকৰূপী ডকাইতৰ কবলত পৰিয়েই মৃত্যু সাৱটি ল'বলগীয়া হৈছিল আছমত আলী নামৰ এজন লোকে। ডকাইতে সকলো লুটি নিয়াৰ অন্তত হত্যা কৰি বাইহাটা চাৰিআলি ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত পেলাই থৈ গৈছিল লোকজনৰ মৃতদেহ। যোৱা মঙলবাৰে নিশা অসম সচিবালয়ৰ গোকুল বেজবৰুৱা নামৰ এগৰাকী কৰ্মচাৰী পৰিছিল এটা ডকাইত গেঙৰ কবলত। নিজৰ কাম সম্পাদন কৰি নলবাৰীৰ আৰিকুচিত থকা নিজ গৃহলৈ যাবলৈ জালুকবাৰীত যাত্ৰীবাহী বাহনৰ অপেক্ষাত আছিল কৰ্মচাৰীজন। কিন্তু চালকৰ ৰূপত অহা ডকাইতৰ দলৰ কবলত পৰে দুৰ্ভগীয়া কৰ্মচাৰীজন। কৰ্মচাৰীজনৰ পৰা লুটি লৈ যায় ধন, মোবাইল আৰু ATM কাৰ্ড। কেৱল ইমানেই নহয়, গোকুল বেজবৰুৱা নামৰ কৰ্মচাৰীজনক শাৰীৰিক আক্ৰমণ কৰাৰ লগতে চকুত ক'লা কাপোৰ বান্ধি পেলাই থৈ যায় কামৰূপ জিলাৰ SP অফিচৰ সন্মুখত। গ্ৰেপ্তাৰ হোৱা পাঁচ ডকাইতৰ বিৰুদ্ধে অব্যাহত আছে আৰক্ষীৰ মাৰাথন জেৰা। জেৰাত এতিয়াও ডকাইতৰ দলটোৱে মুখ খোলা নাই শেহতীয়াকৈ সংঘটিত হোৱা ডকাইতি কাণ্ডত জড়িত থকাৰ সন্দৰ্ভত। পাঁচ ডকাইত আৰক্ষীৰ জালত পৰিল, কিন্তু এতিয়াও গুৱাহাটীত পিটপিটাই ফুৰিছে এনে ডকাইতে। এই ডকাইত চক্ৰক উৎখাত কৰিব পাৰিবনে মহানগৰ আৰক্ষীয়ে, সেয়াহে এতিয়া এক ডাঙৰ প্ৰত্যাহ্বান। গুৱাহাটীৰ পৰা বিনয় কলিতা আৰু ৰবিউল আলমৰ ৰিপৰ্ট NKTV+।